বাইদেউ ও আহি এই হরতালৰ দৰে বিয়ানি কথা ফাকি শুনিলো যা টকা কেটামান দিবলৈ আছিল তাকে বোলো দি যাওঁ আহি লিখি আইনৰ বৰ বাপেকটো মনত পৰিল খাজনা দিবলৈ ঐ তইতো নাম কথা চিপাহী ৰাস্তাত থিয় হৈ ট্ৰাকলাক কিমান আইন শিকালি খাজনা দিবলৈ পাহৰ ও নটিছখন পাই ৰামে সীতাক উদ্ধাৰ কৰিবলৈ যোৱা দি তয়ো মাটিখিনি উদ্ধাৰ কৰিবলৈ আহিলি নহয় কিমান বছৰৰ এনেয়ে দুবছৰৰ হ'ব লাগে চাওকচোন পাহৰিছো নহয় মোৰ আৰু তিনি বছৰৰ বকে আছে নেকি নহয় পাঁচ বছৰৰ 119 টকা খুচুৰা দিবি আনিছো এইবাৰ মাটিত নাঙল লগোৱাৰ আগতেই খাজানা দি পৰিষ্কাৰ হৈ থম বুলি চাকৰি জইন কৰাৰ সময়তে শপত খোৱা দি ঘৰতে শপত খাই আহিছো অকল শপতেই খাৱনে গধূলি ঘৰলৈ আলিয়েদি যাও নে খালে খালে যাও শৰণ ল'লো নহয় কোৱাই দিয়ক আজিকালি ৰঙা চাহে খাওঁ পিছে আপোনালোকৰ পিছফালৰ বান্দাত বহি ৰঙা চাহ এটুপি খাই নগ'লে মোৰ খাজানা দিয়া যেনেই নালাগে এইয়া লওক দেখিছ এতিয়া খাজানাৰ লগতে ৰঙা চাহৰ খাজানাও ল'ব লাগিব কি হ'ল কি কৈ আছিলি তই সপোন সপোন দেখি আছিলো মানে এবাৰ সপোনত অৱশ্যে ৰাণী মুখাৰ্জী অহা নাই কি কোন অহাৰ কথা কৈছ তই তোৰ মুখত যে জায়েতাৰ নাম ওলাইছে মানে আগতে ৰাণী মুখাৰ্জীক দেখিছিলোতো এইবাৰ কিন্তু নাই দেখা তোৰে শপত সৌখ নদী দেখিছ জাপ মাৰি দিম একেবাৰে সাগৰ ওলামগৈ গৰম খবৰ এটা পাওঁ আৰু নহলে বিহুটো তেনে উকাই যায় আৰু পেহী কিবা হিট নিউজ আছে নেকি আছেতো কত কি হল কেলে মাৰক যে কাউৰীয়ে থপিয়াই নিলে গম পোৱা নাই হবলা যা যা লৈ আনগে যাও পিছে সেইফালে কাক উদ্ধাৰ কৰিবলৈ মাৰি পঠাইছে কেলে বাপেৰে আৰু এজনী চপালেহি নহয় তাইকে নোৱাই ধুৱাই উদ্ধাৰ কৰোঁগৈ হেৰ আহ কলপুলি দুটামান পুতি দিবিহি সময় নাই আৰু আইঐ কিয় যে মাতি লওঁ বিহু আহিল হয় ক'ৰবাত খৰচ উলিয়াব পেহীয়ে